নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ ৰেচন কাৰ্ডৰ নতুন এপ্লাই আপোনালোকে কিদৰে কৰিব পাৰিব। এই ভিডিঅ'টোত সকলো তথ্য গম পাব। আৰু যদিহে আপুনি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব বুলি আশা ৰাখিলোঁ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চৰকাৰে নৱেম্বৰ মাহ পৰ্যন্ত দৰিদ্ৰ লোকসকলক বিনামূলীয়া ৰেচন দিয়াৰ কথা ঘোষণা কৰিছে। এই আঁচনিৰ জৰিয়তে দেশৰ 80 কোটি লোকে বিনামূলীয়া ৰেচন লাভ কৰিছে। কৰোনা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ দৰিদ্ৰ লোকসকলক 5 কেজি ৰেচন প্ৰদান কৰা হৈছে। ৰেচন কাৰ্ড হোল্ডাৰৰ বাবে অন্যতম জৰুৰী খবৰ। ৰেচন কাৰ্ডৰ জৰিয়তে বিনামূলীয়া ৰেচনৰ লগতে আন কি সুবিধা লাভ কৰিব পাৰিব জানি লওক। দেশৰ সকলো নাগৰিকৰ বাবে ই এক অতি গুৰুত্বপূৰ্ণ নথি, পৰিচয় পত্ৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। চৰকাৰে কৰোণাকালত দৰিদ্ৰ লোকসকলক বিনামূলীয়া ৰেচন প্ৰদানৰ কথাও ঘোষণা কৰিছে। আৰু এই কাৰ্ডখন থাকিলে বিনামূলীয়া ৰেচনৰ উপৰিও এই কাৰ্ডখনে একাধিক লাভালাভ প্ৰদান কৰিব আপোনাক। আপুনি ঠিকনা প্ৰমাণ পত্ৰ বা পৰিচয় পত্ৰ হিচাপেও এই ৰেচন কাৰ্ডখন ব্যৱহাৰ কৰিব পাৰিব। আপুনি যদি এই কাৰ্ডখন বেংকৰ কাম কৰিবলৈ বা গেছৰ কানেকশ্যন লোৱাৰ সময়ত ব্যৱহাৰ কৰিব পাৰে। এই কাৰ্ডখন ভোটাৰ আইডি বা অন্যান্য নথিপত্ৰ আবেদন কৰাৰ বাবেও ব্যৱহাৰ কৰিব পাৰে। যদি আপোনাৰ উপাৰ্জন 27,000তকৈ কম বা আপুনি দৰিদ্ৰ ৰেখাৰ তলৰ, তেন্তে ৰেচন কাৰ্ডৰ বাবে আপুনি আবেদন কৰিব পাৰে। 3 প্ৰকাৰৰ ৰেচন কাৰ্ডত আবেদন কৰিব পাৰিব। APL, BPL আৰু AAY, এই 3খন ৰেচন কাৰ্ড আপুনি নতুনকৈ এপ্লাই কৰিব পাৰিব। ৰেচন কাৰ্ডৰ অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰে। ইয়াৰ বাবে আপুনি ৰাজ্যিক খাদ্য বিভাগৰ ৱেবছাইটলৈ যাব লাগিব। তাৰপিছত আপুনি এপ্লাই অনলাইন ফৰ ৰেচন কাৰ্ড লিংকত ক্লিক কৰিব লাগিব। আধাৰ কাৰ্ড, ভোটাৰ আইডি, পাছপোৰ্ট, স্বাস্থ্য কাৰ্ড আদি ৰেচন কাৰ্ড আবেদনৰ সময়ত ব্যৱহাৰ কৰিব পাৰিব। আৰু এপ্লাই কৰা লিংক মই ডেছক্ৰিপশ্যনত দি দিম। তাত গৈ ডেছক্ৰিপশ্যনত লিংকত গৈ আপুনি এপ্লাই কৰিব পাৰিব। আৰু ৰেচন কাৰ্ড তৈয়াৰ কৰাৰ বাবে 5ৰ পৰা 45 টকা আপুনি চাৰ্জ ভৰিব লাগিব। ফৰ্ম ফিলআপৰ পিছত আপুনি ধন জমা কৰি আবেদন দাখিল কৰিব লাগিব। ফিল্ড ভেৰিফিকেশ্যন হোৱাৰ পিছত তৈয়াৰ হ'ব আপোনাৰ ৰেচন কাৰ্ড। এনেকৈ আপুনি ৰেচন কাৰ্ডৰ এপ্লাই সহজতে কৰিব পাৰিব। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদিহে নতুনকৈ আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি উৎসাহিত কৰিব বুলি আশা